Hi friends, welcome to a new blog. Today we blog to start with Narkeler Bora, a Bengali recipe. We have the I button on our food channel, and we have the full recipe. So, the Bengali recipe is called Narkeler Bora. We have the full recipe on the full recipe. We have the I button on the full recipe. And it is Saturday evening, so we have the Tapti. ভালকে ফ্রাই করিম তেতিয়ালে ভালকে আলুখিনি সিজি না যায় তেতিয়ালে এনেকে ফ্রাই কৰি থাকিম এতিয়া মই বিলাহি দি দিছো ইয়াতে এতিয়া যেটো আলু আৰু বিলাহিখিনি আলুখিনি পুৰা সিজি গৈছে বিলাহিখিনি একদম সফট হৈ গৈছে সো ইয়াতে মই পাস্তাখিনি এড কৰি দিম এই পাস্তাখিনি আগতেই বইল কৰি থৈ দিছো আৰু বইল কৰোতে অকমান নিমখো দিছিলু হে ইয়াতে অকমান নিমখ দিছো বেছিকে দিয়া নাই এতিয়া ডাঙৰ চামুচৰে চামুচ সয়া সস দি দিছো আৰু সয়া সসখিনি দিয়াৰ পিছত ভালকৈ এবাৰ মিক্স কৰিছো তাৰ পিছত টমেটো কেচাপো দি দিছো টমেটো কেচাপ দি পলাই গুটেখিনি ভালকৈ লৰাই দিছো এতিয়া মই ডাঙৰ চামুচৰে চামুচ পাঁচটা সিজনিং ওপৰত স্প্রিংকল কৰি দিছো এতিয়া ভালকৈ গুটেখিনি মিক্স কৰি লৈছো আৰু যেহেতু আমি ইণ্ডিয়ান ষ্টাইলত পাস্তা বনাইছো অকণমান ইণ্ডিয়ান মছলা এড কৰিছো জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ 1 টিএসপি টোটেল এড কৰি দিছো আৰু ভালকৈ মিক্স কৰি লৈছো একেবাৰে হেকত ডাঙৰ চামুচৰে চামুচ মেয়োনেজ এড কৰিছো আৰু মিহলাই লৈছো ভালকৈ আৰু এয়া আমাৰ ইণ্ডিয়ান ষ্টাইল পাস্তা ৰেডি হৈ গ'ল হেল্ল' গুড মৰ্ণিং আপোনালোকৰ তাতে বতৰ কেনেকুৱা হৈ আছে আপোনালোকে য'তেই আছে আমাক জনাবচোন আমাৰ ইয়াৰ বতৰটো দেখুৱাই দিছোঁ কি অৱস্থা হৈছে হেৰিয়া বাছো আৰু ইমান বৰষুণ দিছে গোটেই ফিল্ডত পানী উঠিছে চ' আপোনালোকে য'ত আছে তাতে বৰষুণ দি আছেনে বানপানী হৈছে নেকি আমাক জনাব কমেণ্টছত মই লাঞ্চৰ কাৰণে চিকেন বনাই আছোঁ বাট প্ৰব্লেম হৈছে মোক ধনিয়া লাগে এই বাৰীখনত ধনিয়া বহুত আছে মান ধনিয়া ভৰ্তি হৈ আছে জংঘলৰ কাৰণে বিচাৰিয়ে পোৱা নাই জংঘলত লুকাই থাকে বিচাৰিয়ে পোৱা নাযায় ইমান জংঘল হৈছে এয়া চিকেন বনাই আছোঁ চ' চিকেনখিনি ফ্ৰাই কৰিছোঁ ভালকৈ ফ্ৰাই হৈ গ'ল এয়া মোৰ চিকেন কৰ্মা ৰেডি হৈ গ'ল কেনেকুৱা লাগিছে দেখিবলৈ মোৰটো লাগিছে বহুত টেষ্টি হ'ব অকণমান পিছত খামেই খাই পেলাই টেষ্ট কৰি আপোনালোকক জনাই আছোঁ কেনেকুৱা হয় বনাই থাকোঁতে মোৰ ৰেচিপিটো লোৱা নহ'ল চ' এতিয়া আপোনালোকক কৈ দিছোঁ কেনেকৈ বনালোঁ প্ৰথমতে ইয়াতে চিকেন আছিলে হাফ কেজি চ' তাৰ কাৰণে তিনিটা মিডিয়াম পিঁয়াজ নহৰু 15 ফুটা আৰু আদা 2 ইঞ্চি সেইখিনি মই ভালকৈ পেষ্ট বনাই লৈছোঁ একদম ফাইন পেষ্ট বনাই ল'ব তাৰপিছত কেৰাহী এটাত মিঠাতেল দিছোঁ 5 TBSP 5 TBSP দিয়াৰ পিছত সেইখিনি পূৰা গৰম হ'বলৈ দিছোঁ যেতিয়া গৰম হৈ গৈছে তাতে সেই মিক্সাৰখিনি দি পেলাই একদম ভালকৈ ভাজিছোঁ মানে এৰাউণ্ড 7 to 10 মিনিটছ লাগি যায় সেইখিনি মিডিয়াম টু হাই হিটত পূৰা ৰ স্মেলটো গৈছে যোৱাৰ পিছত তাতে মই চিকেনখিনি দি দিছোঁ চিকেনখিনি দি একদম ভাজিছোঁ 2 মিনিটমান ভজাৰ পিছত তাতে হালধি দিছোঁ 1/2 TSP তাৰপিছত ৰেড চিলি পাউডাৰ দিছোঁ 1 TBSP আৰু চিকেন মছলা মোৰ তাত তন্দুৰী চিকেন মছলা আছিলে সেইটো দিছোঁ আপোনালোকে নৰ্মেলো দিব পাৰে 1 TBSP দি পেলাই সেইখিনি ভালকৈ ফ্ৰাই কৰিছোঁ ফ্ৰাই কৰাৰ পূৰা মিক্স হৈ যোৱাৰ পিছত তাতে নিমখটো নিজৰ সোৱাদ অনুসৰি দিব দি একদম পূৰা ভালকৈ ফ্ৰাই কৰি থাকিব কৰি থাকিব ফ্ৰাইটো একদম মেইন হয় এইটো ৰেচিপি মানে একদম ভালকৈ ফ্ৰাই কৰিব লাগিব পানী নিদিব তলত অকণমান লাগি যাব পাৰে তলত লাগি গ'লেও আপোনালোকে এনেকৈ ফ্ৰাই কৰিব যেতিয়া তলত অকণমান লাগি যাব পূৰা তেল ওলাই আহিব তেতিয়া চাব একদম ধুনীয়াকৈ তেলটো বাহিৰত ওলাই আহে তেতিয়া গোটেইখিনি এবাৰ মিক্স কৰি ল'ব মিক্স কৰি পেলাই তাৰপিছত কি কৰিছোঁ মই 1 TBSP দৈ দিছোঁ দৈটো বেছি টেঙা নিদিব
দৈখিনি অকণমান ক্ৰিমি দৈ যিটো থাকে সেইটো দিবলৈ চেষ্টা কৰিব, পনীয়া দৈটো নিদিব, নহ'লে সেই দৈটো পুটুককৈ ফাটি যায়। তাৰপিছত দৈটো দিলোঁ, মই গোটেই ৰেচিপিত মিডিয়াম টু হাই হিটতে বনাইছোঁ। দৈখিনি দিলোঁ, দৈখিনি দিয়াৰ পিছত সেইখিনি পূৰা ভালকৈ ফ্ৰাই কৰিছোঁ, কাৰণ দৈ দিওঁতে যদি আপুনি ভালকৈ এইখিনি লৰাই নাথাকে আৰু লৰাই থাকিব, কণ্টিনিউচ লৰাই থাকিব, নহ'লে দৈটো ফাটি যাব। লৰাই লৰাই তেনেকৈ ফ্ৰাই কৰি আছে যেতিয়া একদম পূৰা দৈটো মিক্স হৈ গ'ল, তেল ওলাই আহিলে, তেতিয়া জিৰা পাউডাৰ হাফ টিএছপি দিছোঁ, দি পেলাই এইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। মিলাই পেলাই তাৰপিছত আপোনালোক যিমানখিনি ধৰক, অ' মই চিকেন দিওঁতেই লগতে আলু দি দিছিলোঁ, এইটো আপোনালোকৰ অপশ্যন আৰু, আলু যদি দিয়ে দিব পাৰে। মই কিন্তু কেঁচা জলকীয়া দিয়া নাই কাৰণ দেউতাই খাব, দেউতাই খাব নোৱাৰে জ্বলা, আপোনালোকে দিব পাৰে। আৰু কণ্টিনিউ কৰিছোঁ, যেতিয়া দৈখিনি দি পূৰা ফ্ৰাই হৈ গ'ল, তাৰপিছত জিৰা পাউডাৰ দিলোঁ, জিৰা পাউডাৰ দিয়াৰ পিছত কি কৰিছোঁ, পানী দিছোঁ। আপোনালোক যিমান গ্ৰেভি লাগে সিমান দিব, মোক বৰ বেছি গ্ৰেভি নালাগে, বাট যিহেতু মোৰ আলুকেইটা সিজা নাছিলে অকণমান সৰহকৈ পানী দিলোঁ। পানী দি পেলাই হাই হিটতে ঢাকন দি পেলাই মই এৰাউণ্ড 15 মিনিটছমান ভালকৈ ফ্ৰাই হ'ব দিছোঁ। মাজে মাজে আপোনালোকে 5 মিনিট মূৰে মূৰে চাব, কাৰণ তলত লাগি গ'লে বেয়া হৈ যাব, সেইটো লাগিলে লৰাই দিব, অকণমান পানী এড কৰিব, তেনেকৈ কৰি কৰি। মই কিন্তু পানী এড কৰা নাই, এবাৰে দিছিলোঁ। তাৰপিছত যেতিয়া একদম ড্ৰাই হৈ গ'ল বস্তুটো, তাৰপিছত চালোঁ আলুকেইটা সিজি গৈছে, তেতিয়া মই ধনিয়া পাতকেইটামান দি অকণমান একদম শ্লাইট পানী দিছোঁ, 3 TBSPমান পানী দি পেলাই সেইখিনি ফ্লেমটো একদম ল' কৰি দিছোঁ, ল' কৰি ঢাকি থৈ দিছোঁ। সেইখিনি ধুনীয়াকৈ ধনিয়া পাতখিনিৰ ফ্লেভাৰটো মিক্স হৈ গৈছে, মাংসৰ পৰা তেল ওলাই আহিছে, ওলাই আহি ফাইনেল আউটকামটো আপোনালোকক দেখুৱাই দিলোঁ। চ' এইটোৱে চিকেন কৰ্মাৰ মোৰ ৰেচিপি। ইয়াতে মই বেছি ৰিচ ইনগ্ৰিডিয়েণ্টছ দিয়া নাই, আপোনালোকে কেচিউ পেষ্ট দিব পাৰে, কাজু পেষ্ট বা আলমণ্ড পেষ্ট দিব পাৰে, যিটো বাদাম পেষ্ট বুলি কয়, সেইবোৰ দিব পাৰে যদি বেছি ৰিচ কৰি খাব মন যায়, বাট এনেকৈও ভাল লাগে কাৰণ মই অকণমান টেষ্ট কৰিলোঁ, বৰ ভাল হৈছে। চ' এতিয়া আমি লাঞ্চ কৰি লওঁ। পুৱা 4টাতে সাৰ পাই গ'লোঁ, ইমান জোৰে বৰষুণ দিলে, ভাবিলোঁ আপোনালোককো এবাৰ শুনাই দিওঁ শব্দটো। আপোনালোকক ৰাতিপুৱা 4টা বজাৰ ক্লিপটোতো দেখুৱালোৱে কি অৱস্থা হৈ আছিলে, আৰু এতিয়া বাজিছে 10টা, আৰু 10টা বজাতো এনেকৈয়ে বৰষুণ দিয়ে আছে। খালি বৰষুণৰ স্পীডটো কমি গ'ল, একে স্পীডত আহি থকা হ'লে এইবোৰ গোটেই পানী উঠিলে ৰাস্তাবোৰত। তাপ্তি এতিয়া ইভিনিং গান শুনি মনোৰঞ্জন কৰি আছিলে, কি গান শুনি আছিলা, শুনিলেনে? সেইখিনিয়ে শুনাব পাৰিম, নহ'লে কপিৰাইট আহি যাব। আৰু মই জাষ্ট দৌৰি আহিলোঁ, আৰু এতিয়া কিবা এটা বনাইছোঁ, তাপ্তিৰ কাৰণে বনাইছিলোঁ বিশেষকৈ, আপোনালোকক দেখুৱাই দি আছোঁ। এয়া চাওক কি বনাইছোঁ, ধৰিব পাৰিছেনে কি হয়, লাচি। আৰু মিক্সিৰ এইটো বাচন বৰ ভাল, সেনেকৈ ওপৰেদি ইনগ্ৰিডিয়েণ্টছ দিয়া যায়, আকৌ ইফালেদি পৰ কৰা যায়। দিছ ইজ দ্য হেমাৰ অফ থৰ, হু চ' এভাৰ হোল্ডছ দিছ হেমাৰ, ইফ হি বি ৱৰ্দি শ্বেল পজেছ দ্য পাৱাৰ অফ থৰ, লেটছ চেক ইট আউট। একচুৱেল হেমাৰটো ইমানমান আছিলে, এইটো মিনি ভাৰ্চনটো মোক দাঙিব নোৱাৰিব পাৰে, বাট চাওঁ কিমান ফৰ্চত হেৰি কৰে। দেখিছে, লিফ্ট কৰাই দিছে মোক, দিছ ইজ ৰিয়েলি অসম। এয়া চাওক, মাছৰাপাৰা ৱাইল্ড লাইফ চেঞ্চুৱেৰী, আৰু এয়া হ'ল বাখৰাপাৰা নেশ্যনেল পাৰ্ক। আমাৰ এই নেশ্যনেল পাৰ্কত, বাখৰাপাৰা নেশ্যনেল পাৰ্কত আপোনালোকে বিভিন্ন ৰকমৰ সাপ, নিগনি, পোক, পৰুৱা, কেঁচু, এইবোৰ বহুত বিচাৰি পাব। আৰু ৱাইল্ড লাইফ চেঞ্চুৱেৰী যিখন দেখিলে, তাতে আছে বিছা, কেঁচু, বিভিন্ন ৰকমৰ, বিভিন্ন কালাৰৰ, বহুত ভাল লাগে চাই। আৰু চৰাই আহে দেই, চৰাই বহুত আহে ইয়াতে, বৰ ভাল লাগে। আমাৰ বাছু আহিছে, বাছু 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 কেনেকৈ ধৰি পেলাই এনেকৈ টিপিবলৈ ইমান ভাল পাওঁ। এই আমাৰ বাছু, আমাৰ পেয়াৰা চা বাছু। তোমাৰ এই প্ৰজেক্টটো হ'লনে নাই, প্ৰজেক্টটো বনালে নে নাই? অঁ, অনলাইন বস্তু আনিব পৰা নাই, এই বিৰাট ধুনীয়া প্ৰজেক্ট এটা বনাই আছে, যেতিয়া কমপ্লিট হ'ব দেখুৱাম চবকে।
আমি বঙাইগাঁৱত থকা মানুহখিনি কিন্তু সঁচাকৈ বহুত লাকি এইবাৰ, মানে জুনৰ 30 তাৰিখ আজি, কালিৰ পৰা জুলাই আৰম্ভ হ'ব, ইমান গৰম দিন। আৰু তাতে এনেকুৱা মানে এইটো একদম বহুত ডাঠ টি শ্বাৰ্ট হয়, কাপোৰটো বহুত ডাঠ হয়, এনেকুৱা এটা টি শ্বাৰ্ট পিন্ধি পেলাই ফেন চেন নোহোৱাকৈ একদম কমফৰ্টেবলি আছোঁ, ৰিয়েলি বহুত লাকি দেই, মইতো নিজকে বহুত লাকি বুলি ভাবোঁ। ৱেডনেছডে লাঞ্চ ৰেডি হৈ গৈছে, ভাত, ভাত কেৰেলা ভাজি, এয়া কেঁচা আমৰ টক, আৰু এইটো স্পেচিয়েল আজিৰ মাছ, এইটো হ'ল টেঙা মাছৰ জোল, কোমোৰা দি বনাইছে, আৰু এইটো বনাইছে শেৱালি ফুলেৰে খাৰ বনাইছে, এইখিনি স্পেচিয়েলি মোৰ কাৰণে। আমি ভাত পানী খাই আজৰি আৰু এতিয়া অকণমান ৰেষ্ট লওঁ। চ' আজিৰ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। অ' মই হওঁ বাহুবলী, বাহুবলী। চ' আজিৰ ভিডিঅ'টো আপোনালোকৰ যদি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কিবা শ্বেয়াৰ কৰিবলৈ থাকিলে কমেণ্টছত জনাব আমাক। আৰু যদিহে আপোনালোকে আমাৰ চেনেলটোলৈ নতুন তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব। আকৌ এটা এক্সাইটিং ভিডিঅ' লৈ আপোনালোকৰ লগত অতি সোনকালে দেখা হ'ব। টিল দেন ষ্টে হেপ্পী, ষ্টে ব্লেছড এণ্ড ষ্টে ছেফ। বাই বাই।